বেসিক ট্রেনিং করব পারো। সো মোৰ ফার্স্ট অনলাইন সেশনটোত মই আপোনালোকৰ আগত ৱাৰ্মিং আউট এক্সাৰচাইজ কৰি দেখাম। ৱাৰ্মিং আউট এক্সাৰচাইজবোৰ যিকোনো গেমৰ আগত কৰাটো বহুতেই ইম্পৰ্টেণ্ট। সো ৱাৰ্মিং আউট এক্সাৰচাইজবোৰত আমি প্ৰথম ষ্ট্ৰেচিং এক্সাৰচাইজবোৰ কৰিম। ষ্ট্ৰেচিং এক্সাৰচাইজবোৰ আমি টপ টু দ্য বটম ষ্টাৰ্ট কৰিম, আৰু সব ষ্ট্ৰেচিং এক্সাৰচাইজে এটলিষ্ট 5 to 10 ছেকেণ্ড আমি ষ্ট্ৰেছ কৰি হোল্ড কৰিম। সো এবাৰ আমি ভেৰিয়েবলছ ৰানিং কৰিম, এটলিষ্ট 8 to 9 ভেৰিয়েবলছ ৰানিং কৰিম। এণ্ড পাৰিলে প্ৰত্যেক ভেৰিয়েবলছ ৰানিং 20 to 25 মিটাৰ ডিষ্টেঞ্চ কভাৰ কৰিম। সো ভেৰিয়েবলছ ৰানিং আমাৰ হৈ গ'ল। এতিয়া 2 মিনিটছ অৰ 3 মিনিটছ অফ ব্ৰেক এটা ল'ব আৰু পাৰিলে অলপমান পানী খাওঁ। আমি ৰটেশ্যনেল এক্সাৰচাইজবোৰ কৰিম, ছেইম টপ টু দ্য বটম কৰিম। চ' ষ্টাৰ্ট কৰোঁ।
আপনি রোটেশনাল এক্সারসাইজ করতে অ্যাটলিস্ট 10 রাউন্ডস দুটা বোথ সাইড আপনি করব। সো আজি সেশন ওয়ার্মিং আপ এক্সারসাইজ আমার শেষ হয়েছে। লাস্টত মই আপনালোকক এটা আৰু এটা কম যে পারিলে 10 মিনিটসর কন্টিনিউয়াস রানিং অর স্কিপিং 10 মিনিটস অর 15 মিনিটসর এটা করে লব। এন্ড থ্যাংক ইউ সো মাচ ফর ওয়াচিং মাই ভিডিও। স্টে সেফ, স্টে হোম, স্টে ক্লিন।